वेलकम बैक टू माय चैनल तारिश्मास किचन आज आपल नतुन रेसिपी लिखो गति के भिडिओ शेषले चाय थको और जो मोर भिडिओ मोर चैनल नतुन है तेज सबसक्राइब कर दुनिया जाते फ्यूचार नोटिफिकेशन पाई थके मोर भिडिओर तो बेल आइकन तो टिपि दी और इतना आकसन मैं भिडिओ स्टार्ट करूँ और एया आपनलोक मोर हाकनी बारीले लई गईसु और एया मय मूला हाक तुलिसु एया मोर घररे हाकनी बारीर हाक हय सम्पूर्ण फ्रेश हाक हय एबिलाक और एया साक एया मानधुनियार बागिसा एया देखिसेने कि धुनिया कय मानधुनिया बिलाक लागि आसे एया साक मय एटा एटा कय मानधुनियार पात तुलिसु आजि आपनलोक कावै मासर एखन रेसिपि देखाम गति के भिडिओटी शेषले चाय थको एया चाकसन कावै माछबिलाक कि धुनियाक जपियाई आसे और मैं माछखिनि बाछि लैछो धुनियाक एया चाक एतिया मैं तुलि अना शाकखिनि धुनियाक सरु सरुक कुटि लम प्रथमते धुनियाक एइखिनि धुइ लैछो पानीरे एया चाकसन एइखिनि एनेदरे सरु सरुक कुटि लब जाते धुनियाक सिजि जाए रंधार पिछत बेसि समय नलगाक एया देखिसेने मूला शाकखिनि कुटा हुवार पाछत मानधुनियाखिनिओ एनेदरे सेम साइजत कुटि लब एया चाक एतिया मानधुनियाखिनिओ कुटि लम एया देखिसेने एकेबारे सरु सरुक कुटिछो আৰু এয়া চাওক কাৱৈ মাছখিনি ইয়াতে মই দহটা কাৱৈ মাছ লৈছোঁ এতিয়া ইয়াতে এচামুচ হালধি গুড়ি আৰু সোৱাদ অনুযায়ী নিমখ দিম এয়া চাওক ইয়াৰ পাছত এইখিনি ধুনীয়াকৈ মিহলি কৰি ল'ম হাতেৰে এয়া দেখিছেনে এনেদৰে এয়া এটা কেৰাহী গৰম হ'ব দিছোঁ গেছৰ ওপৰত এয়া দেখিছেনে কেৰাহীটো গৰম হোৱাৰ পাছত ইয়াতে তিনি টেবুল স্পুন মই সৰিয়হৰ তেল দিছোঁ সৰিয়হৰ তেলে মাছৰ সোৱাদটো বঢ়াই দিয়ে বহুত ধুনীয়া হয় ভজাৰ পাছত মাছটো খাবলৈ এয়া চাওক তেলখিনি গৰম হোৱাৰ পাছত মই ইয়াতে এটা এটাকৈ কাৱৈ মাছ দি দিছোঁ অতি সাৱধানে দিছোঁ এয়া দেখিছেনে এনেদৰে মই গোটেইকেইটা মাছ দি ল'ম ইয়াতে এয়া চাওকচোন মাছটোৰ এটা পিঠি মোৰ ভজা হৈ গ'ল আৰু মই এতিয়া ওলোটাই দিছোঁ এয়া দেখিছেনে এটা ফাল আপোনালোকে বেছি সময় ভাজিব নালাগে প্ৰায় আঢ়ৈ মিনিটমান ভাজিলেই হ'ল দুই মিনিটৰ পৰা আঢ়ৈ মিনিটলৈ তেতিয়া হৈ যায় কাৱৈ মাছ বেছি সময় ভাজিব নালাগে অতি সোনকালে ভজা হয় এয়া দেখিছেনে মোৰ মাছখিনি ভাজি লোৱা হ'ল এতিয়া এইখিনি মই আন এটা বাটিত উঠাই ল'ম এয়া চাওক এয়া দেখিছেনে মই বাটিটোলৈ ট্ৰেঞ্চফাৰ কৰি দিছোঁ এতিয়া মই এখন থালত এয়া শাকখিনিৰ লগত এটা মিডিয়াম চাইজৰ পিঁয়াজ কুটি লৈছোঁ আৰু এটা বিলাহী কুটি লৈছোঁ লগতে এটা জলকীয়া দুফাল কৰি লৈছোঁ আৰু এতিয়া একেখিনি তেলতে পিঁয়াজখিনি আৰু জলকীয়াখিনি দি লৈছোঁ এইখিনি দিয়াৰ লগতে বিলাহীখিনিও ধুনীয়াকৈ একেলগে দি দিম এয়া চাওক বিলাহীখিনিও ধুনীয়াকৈ দি দিছোঁ এইখিনি আপোনালোকে যেতিয়ালৈকে সিজি নাযায় ধুনীয়াকৈ ভাজি থাকিব আৰু এইখিনি ভাজি থকাৰ মাজত ইয়াতে অকণমান নিমখ দি দিব এয়া দেখিছেনে এয়া চাওক মই আঞ্জাখনৰ বাবে কিমানখিনি নিমখ লাগে সেইখিনি এতিয়াতে দি লৈছোঁ গোটেইখিনি নিমখ আপোনালোকে জাষ্ট অকণমান দি ল'ব পাৰে আৰু পিছতো দিব পাৰে নিমখখিনি আঞ্জাখন ৰান্ধি থাকোঁতে মই একেলগে দি ল'লোঁ ফাৰ্ষ্টতে এয়া দেখিছেনে এইখিনি ধুনীয়াকৈ প্ৰায় তিনি মিনিটমান ভজাৰ পাছত ইয়াতে মই এয়া আদা নহৰুৰ পেষ্ট দি দিছোঁ এচামুচ এয়া দেখিছেনে এইখিনি দিও আপোনালোকে ধুনীয়াকৈ লৰাই লৰাই ভাজি থাকিব আৰু এয়া জিৰাৰ গুড়ি আৰু ধনিয়াৰ গুড়িও একেলগে দি দিছোঁ ইয়াতে এচামুচ এয়া চাওকচোন বিলাহী আৰু পিঁয়াজখিনি ধুনীয়াকৈ গলি গৈছে এয়া দেখিছেনে এতিয়া ইয়াত মই কুটি লোৱা শাকখিনি দি দিছোঁ এয়া চাওক শাকখিনি দি আপোনালোকে ধুনীয়াকৈ আকৌ ভাজিব এয়া দেখিছেনে শাকখিনিয়ে পানী এৰি দিব আৰু পানীখিনি শুহি নোযোৱালৈকে আপোনালোকে ধুনীয়াকৈ ভাজি থাকিব ল' ফ্লেমত হাই ফ্লেমত নিদিব নহ'লে বস্তুখিনি লাগি ধৰিব তলত এয়া দেখিছেনে ধুনীয়াকৈ ভজা গৈছে
এনেদৰে মই 3 মিনিটমান ভাজিছো এয়া চাওক এতিয়া ইয়াতে মই পানী দি দিছো এয়া দেখিছেনে হাকৰ কোয়ান্টিটি অনুযায়ী মই পানীটো এড কৰিছো হাক যেহেতু বেছি নাই গটিকে পানীও বেছি এড কৰা নাই আৰু মোৰ মাছো বেছি নহয় এয়া চাওক ঠাকনি দি ৰৈছো 2 মিনিট হলে এয়া চাওক মই ধুনিয়া কৈ আঞ্জাখন উতলি আছে এয়া দেখিছেনে আৰু ঠাকনি গুছাই গুছাই মাজতে চাইছো 2 মিনিটৰ মাজত আৰু এয়া চাওক 2 মিনিটৰ মাজতে মই এয়া দুচামুচ মিট মছলাৰ গুৰি দি দিছো আৰু দি ধুনিয়া কৈ লৰাই দিছো এতিয়া ইয়াতে মাছখিনি দি দিছো মাছখিনি দি আপোনালোকে ধুনিয়া কৈ মিহলি কৰি দিব এনেদৰে এয়া দেখিছেনে আকৌ অকণমান ইয়াতে পানী দি মই উতলিব দিম হাই ফ্লেমত এয়া চাওকচোন ইয়াত অকণমান আকৌ পানী দি দিছো মই এয়া দেখিছেনে আকৌ উতলি আছে এনেদৰে আপোনালোকে প্ৰায় 3 মিনিটমান উতলিব দিলেই হ'ল এয়া দেখিছেনে মাছখন ধুনীয়াকৈ হৈ আছে আৰু শেষত মই এচামুচ আকৌ ধনিয়াৰ গুড়ি দি দিছোঁ অকল ধনিয়াৰ গুড়ি দিছোঁ এইবাৰ জিৰাৰ গুড়ি দিয়া নাই তেতিয়া জিৰাৰ গুড়ি আৰু ধনিয়াৰ গুড়ি দুয়োটাই মিক্স কৰিছিলোঁ এয়া চাওকচোন মোৰ আঞ্জাখন হ'লেই প্ৰায় এয়া এতিয়া মই গেছৰ বাৰ্ণাৰটো অফ কৰি দিলোঁ আৰু এয়া কাৱৈ মাছ ৰেডি হৈ গ'ল খাবলৈ মূলা শাকেৰে এয়া চাওকচোন কি ধুনীয়া হৈছে দেখিবলৈ দেখিয়ে খাও খাও লাগিছে নহয়নে বাৰু আপোনালোকে এনেদৰে বনাবচোন আৰু মোক কমেণ্ট বক্সত কমেণ্ট কৰিব কেনেকুৱা পালে গতিকে আজিলৈ এইখিনিয়ে আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকক লগ পাম তেতিয়ালৈকে বাই বাই